Guys, good morning. Welcome back to my YouTube channel. Namaskar. Moi Smriti khabnu hokolke punor bar swagatam janaisu. Aru aji moi unboxing korim. Meesho pa collection koisu. Eto. So balak kholibo start kor. Tantanam. মই মঙ্গলসূত্ৰ অৰ্ডাৰ কৰিছিলোঁ দুডাল 120 হয় বহুত ধুনীয়া আহিছে ওপৰতে গম পাইছোঁ বহুত ধুনীয়া আহিছে খুলিলে চাগে কি আহিব সেইটোতো ক'ব নোৱাৰোঁ মই ৱাও বহুত ধুনীয়া আহিছে এডাল আচলতে মোৰ হাজবেণ্ডৰ এপৰা পৰে হেৰি অক্ষৰ চ' মই সেইকাৰণে এপা অৰ্ডাৰ কৰিছিলোঁ এডাল আপোনালোকে এডালটো জিহৰ লগত পিন্ধিলেও চাজিব বেছিকৈ কুৰ্তি জিন্স এটাৰ লগত বেছি চাজিব চাদৰ মেখেলা শাড়ীৰ লগতো চাজিব কিন্তু বেছিকৈ মানে কুৰ্তি আৰু জিন্সৰ লগত বেছি ভাল লাগিব এডাল ল'ৰা ছোৱালীয়ে ভাল আছে বহুত ধুনীয়া লাগিছে মোক কিবা এটা ভাল লাগিলে চ' মই সেইকাৰণে এডাল অৰ্ডাৰ কৰিলোঁ তো আনবক্সিং সেইটোৱে আছিলে আপোনালোকক দেখুৱালোঁ মই তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন বটনটো দবাই দিব তো আজিলৈ ইমানে আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ' সৈতে তেনেহ'লে টাটা এণ্ড বাই বাই